ৰাজ্যত অব্যাহত আছে লকডাউন। চৰকাৰ আৰু প্ৰশাসনে বাৰম্বাৰ অনুৰোধ কৰাৰ পাছতো কাণসাৰ নাই একাংশ কান্তজ্ঞানহীন লোকৰ। এয়া গোৱালপাৰাৰ দৃশ্যাংশ। সমগ্ৰ জিলাখনকে ৰেড জ'ন ঘোষণা কৰাৰ পাছতো একাংশ লোকে এনেদৰে ভিৰ কৰিছেহি বিত্তীয় প্ৰতিষ্ঠানৰ সন্মুখত। কেৱল সিমানেই নহয়, ৰাজপথ তথা গোৱালপাৰাৰ বিভিন্ন অঞ্চলৰ অলিয়ে গলিয়ে অগণন লোকৰ সমাগম হোৱা পৰিলক্ষিত হৈছে। মুঠৰ ওপৰত এইসকল ৰাজ্যৰ ভ্ৰুক্ষেপ নাই সংহাৰৰূপী কৰোণা ভাইৰাছৰ প্ৰতি, কাণসাৰ নাই চৰকাৰৰ আহ্বানৰ প্ৰতিও। জিলা ৰেড জ'ন বুলি ঘোষণা কৰাটোতো ঠিকেই আছে, সেইটো বেলেগ কথা। কিন্তু গোৱালপাৰা জিলাত মই সেই 21 তাৰিখৰ পূৰ্বৰে পৰা চাইছোঁ, 21 তাৰিখৰ পৰাই যিদিনাখন লকডাউন দিছে তেতিয়াৰ পৰাই চাইছোঁ লকডাউনটো কিবা সঠিকভাৱে কিবা পালন কৰা নাই। কিছুমান সচেতন নাগৰিকখিনিৰ বাহিৰে বাকীখিনি পালন কৰা নাই। কাৰণ আপুনি য'তেই যায় গোৱালপাৰা জিলাৰ যোন প্ৰান্ততে যায় আপুনি জুম পাতি থকা দেখা পাব। আৰু চবতকৈ ডাঙৰ প্ৰব্লেমটো হৈছে বেংকৰ যিটো পইচা ওলাবা 500 টকা চৰকাৰে দিয়া বুলি কৈছে, সেই বেংকৰ মানে পইচা ওলাব অহা মানুহখিনিয়ে বেছি উশৃংখল পৰিৱেশৰ সৃষ্টি কৰিছে। এই ক্ষেত্ৰত প্ৰশাসনে আচলতে কিবা ব্যৱস্থা লোৱা পৰিলক্ষিত নাই? প্ৰশাসনে ব্যৱস্থা ঠিকে লৈ আছে, কিন্তু অলপ কঠোৰ হ'ব লাগিব। কাৰণ তেখেতসকলক দেখা পাইছোঁ কিন্তু কঠোৰ হোৱা নাই, অলপ কঠোৰ হ'ব লাগিব। মই কৃষ্ণাই অকল কৃষ্ণাৰ কথাই কোৱা নাই, গোটেই গোৱালপাৰা জিলাতে প্ৰশাসন কঠোৰ হ'ব লাগিব। নহ'লে কিন্তু সেই লকডাউনটো লকডাউন হৈ থাকিব কিন্তু কোনো কামত নাহিব। তেতিয়া হয়তো এই ভয়ংকৰ মহামাৰীয়ে আমাক মানে আক্ৰমণ কৰিব পাৰে, এইটো খাটাং।